পাহাৰত আৰক্ষীৰ গুলীত নিহত তিনি উগ্ৰপন্থী। আৰক্ষীৰ গুলীত প্ৰাণ গ'ল তিনি মাৰ জংকি উগ্ৰপন্থীৰ। সময় মঙলবাৰৰ বিয়লি প্ৰায় 4:30 বাজিছিল। কাছাৰৰ ভুৱন পাহাৰত পূৰ্বৰ তথ্যৰ ভিত্তিত আৰক্ষীৰ বিশেষ অভিযান চলিছিল। তেওঁলোকক যেতিয়া আমি কাৰায়ত্ব কৰাৰ পাছত আমি তেওঁলোকক সোধপোছ কৰোঁ আৰু বহু সময় তেওঁলোকক সোধপোছ কৰাৰ পাছত এটা কথাত প্ৰতীয়মান হ'ল, তেওঁলোকে আমাক জনায় যে ওচৰতে এটা অঞ্চলত তেওঁলোকৰে কিছুমান সংগী আম কেডাৰ কিছুমানে আশ্ৰয় লৈ আছে আৰু তেওঁলোকে কিবা ছাবভাৰ্চিভ এক্টিভিটিজ কৰিবৰ কাৰণে অসম মণিপুৰ সীমান্তত ছাবভাৰ্চিভ এক্টিভিটিজ কৰিবৰ কাৰণে তেওঁলোকৰ পৰিকল্পনা আছিলে। এই অভিযানৰ মাজতেই আৰক্ষীক উদ্দেশ্যি উগ্ৰপন্থীৰ গুলী। গুৰুতৰভাৱে আহত তিনিজন আৰক্ষী কনিষ্টবল। আজি পুৱতি নিশা ভুৱন পাহাৰৰ পাদদেশত এই অপাৰেশ্যনটো আমাৰ চলিছিলে। অল অফ এ ছাডেন হঠাৎ পুলিচৰ দলৰ ওপৰত তেওঁলোকে একেৰাহে তেওঁলোকে গুলীবৰ্ষণ কৰিবলৈ আৰম্ভ কৰে। সেই এক্সচেঞ্জ অফ ফায়াৰত যেতিয়া হেভি এক্সচেঞ্জ অফ ফায়াৰ যেতিয়া তাত চলিছে, সেই সময়ত তেওঁলোকে তাত এক্সপ'জ হৈ তেওঁলোকৰ গাটো গুলী লাগে আৰু লগে লগে আমাৰ তিনিজন পুলিচো তাত আঘাতপ্ৰাপ্ত হয়। আৰক্ষীয়ে কৰিলে প্ৰত্যাক্ৰমণ, এয়া তাৰেই পৰিণতি। নিহত উগ্ৰপন্থীৰ দুজন কাছাৰৰ, এজন মণিপুৰৰ। পূৰ্বতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল গংগানগৰৰ পৰা অটোত মাৰণাস্ত্ৰ কঢ়িয়াই নিয়া তিনি উগ্ৰপন্থীক। জব্দ এটা AK-47 ৰাইফল, এটা ছিংগল বেৰেল ৰাইফল, বুজন পৰিমাণৰ সজীৱ গুলী। আনহাতে পাহাৰীয়া অঞ্চলত আত্মগোপন কৰি থকা উগ্ৰপন্থীৰ প্ৰায় 6-7 জনেই অন্ধকাৰৰ সুযোগ লৈ পলায়ন কৰে। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। ভুৱন পাহাৰত আৰক্ষীৰ গুলীত নিহত তিনি উগ্ৰপন্থী। আৰক্ষীৰ গুলীত প্ৰাণ গ'ল তিনি মাৰ জংকি উগ্ৰপন্থীৰ। সময় মঙলবাৰৰ বিয়লি প্ৰায় 4:30 বাজিছিল। কাছাৰৰ ভুৱন পাহাৰত পূৰ্বৰ তথ্যৰ ভিত্তিত আৰক্ষীৰ বিশেষ অভিযান চলিছিল। তেওঁলোকক যেতিয়া আমি কাৰায়ত্ব কৰাৰ পাছত আমি তেওঁলোকক সোধপোছ কৰোঁ আৰু বহু সময় তেওঁলোকক সোধপোছ কৰাৰ পাছত এটা কথাত প্ৰতীয়মান হ'ল, তেওঁলোকে আমাক জনায় যে ওচৰতে এটা অঞ্চলত তেওঁলোকৰে কিছুমান সংগী আম কেডাৰ কিছুমানে আশ্ৰয় লৈ আছে আৰু তেওঁলোকে কিবা ছাবভাৰ্চিভ এক্টিভিটিজ কৰিবৰ কাৰণে অসম মণিপুৰ সীমান্তত ছাবভাৰ্চিভ এক্টিভিটিজ কৰিবৰ কাৰণে তেওঁলোকৰ পৰিকল্পনা আছিলে। এই অভিযানৰ মাজতেই আৰক্ষীক উদ্দেশ্যি উগ্ৰপন্থীৰ গুলী। গুৰুতৰভাৱে আহত তিনিজন আৰক্ষী কনিষ্টবল। আজি পুৱতি নিশা ভুৱন পাহাৰৰ পাদদেশত এই অপাৰেশ্যনটো আমাৰ চলিছিলে। অল অফ এ ছাডেন হঠাৎ পুলিচৰ দলৰ ওপৰত তেওঁলোকে একেৰাহে তেওঁলোকে গুলীবৰ্ষণ কৰিবলৈ আৰম্ভ কৰে। সেই এক্সচেঞ্জ অফ ফায়াৰত যেতিয়া হেভি এক্সচেঞ্জ অফ ফায়াৰ যেতিয়া তাত চলিছে, সেই সময়ত তেওঁলোকে তাত এক্সপ'জ হৈ তেওঁলোকৰ গাটো গুলী লাগে আৰু লগে লগে আমাৰ তিনিজন পুলিচো তাত আঘাতপ্ৰাপ্ত হয়। আৰক্ষীয়ে কৰিলে প্ৰত্যাক্ৰমণ, এয়া তাৰেই পৰিণতি। নিহত উগ্ৰপন্থীৰ দুজন কাছাৰৰ, এজন মণিপুৰৰ। পূৰ্বতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল গংগানগৰৰ পৰা অটোত মাৰণাস্ত্ৰ কঢ়িয়াই নিয়া তিনি উগ্ৰপন্থীক। জব্দ এটা AK-47 ৰাইফল, এটা ছিংগল বেৰেল ৰাইফল, বুজন পৰিমাণৰ সজীৱ গুলী। আনহাতে পাহাৰীয়া অঞ্চলত আত্মগোপন কৰি থকা উগ্ৰপন্থীৰ প্ৰায় 6-7 জনেই অন্ধকাৰৰ সুযোগ লৈ পলায়ন কৰে। শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।